Good morning, friend. Apnaloko hokoloke channel to notun video tamajle prathomote swagatam janaisu. To bondokol central government or follow pura 200 man poster babe online application arambho hoise. Gote ekor pore post kata mukuli korise aru educational qualification ki bisarise. Okolo details apnaloko hoite alochona korim. Gote video to prathom pore ekebare hekholoike sai thakibo. কিন্তু এই ভ্যাকেন্সি কেটা ইগনোর ফালোপর মুকলি করেছে অর্থাৎ ইন্দিরা গান্ধী ন্যাশনাল ওপেন ইউনিভার্সিটি ফালোপরা জুনিয়র অ্যাসিস্ট্যান্ট কাম টাইপিস্টর পোস্ট মুকলি করা হয়েছে আর ইয়াতে স্যালারি সমূহ দিয়া আছে সব যে 19900 পৰা স্টার্ট কৰি 63200 পার মান্থ আৰু লেভেল 2 অফ 7 সিপিসি স্যালারি ইয়াতে দিয়া হ'ব বয়সৰ সময়মতে 18 পৰা 27 বছৰ লৈকে ৰখা হৈছে বাকী আপোনালোকৰ কেটাগৰিৰ ৰিলাক্সেচনো পাব আৰু ইয়াতে চাওক আনৰিজাৰ্ভৰ বাবে টোটেল 83 টা পোষ্ট আছে এছটিৰ বাবে 29 টা এছটিৰ বাবে 12 টা ওবিসিৰ বাবে 55 ইডব্লিউএছৰ বাবে 21 টা এনেকৈ টোটেল 200 টা পোষ্ট মুকলি কৰা হৈছে বাকী ইয়াতে পিডব্লিউবিডিৰ বাবেও দিয়া আছে 9 টা এক্সাৰ্ভিছমেনৰ বাবে 20 টা আৰু মেচ স্পৰ্টছ পার্সনৰ কোটাৰ বাবে 10 টা আৰু বাকী ইয়াতে যেটো ইম্পৰটেন্ট পইণ্ট এটা তো কই এটো এডুকেশনাল কোৱালিফিকেশ্যন কি বিচাৰিছে সহক যে এডুকেশনাল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত ইয়াতে হায়াৰ সেকেন্ডাৰী পাছ কৰা হ'ব লাগিব আৰু লগতে আপোনালোকৰ টাইপিং স্পীড থাকিব লাগিব কম্পিউটাৰত যদি ইংলিছত টাইপিং কৰিব বিচাৰে তেন্তে 40 টা ৱৰ্ড পাৰ মিনিট টাইপিং কৰিব পৰা হ'ব লাগিব আৰু হিন্দী টাইপিং কৰিলে 35 টা ৱৰ্ড পাৰ মিনিট টাইপিং কৰিব পৰা হ'ব লাগিব বাকি ইয়াতে এজ রিল্যাক্সেশনের ক্ষেত্র এসসি এসটি 5 বছর রিল্যাক্সেশন পাবো অর্থাৎ এসসি এসটি ইয়াতে 32 ইয়ার্স লোক অ্যাপ্লাই করব পারিবো ওবিসি এনসিএল হলে 3 বছর রিল্যাক্সেশন পাবো অর্থাৎ 30 বছর লোক অ্যাপ্লাই করব পারিবো পিডব্লিউডি ক্যান্ডিডেট হলে 10 বছর রিল্যাক্সেশন পাবো বাকি পিডব্লিউডি ওবিসি এনসিএল পড়া হলে বেলেক কই পিডব্লিউডি এসসি এসটি পড়া হলে বেলেক কই রিল্যাক্সেশন ইয়াতে লাভ করব আৰু এটা সিলেকশন প্ৰচেছৰ ক্ষেত্ৰত প্ৰথমতে অনলাইন এক্সাম এটা দিব লাগিব টায়ার 1 আৰু যিটো এনটি অৰ্থাৎ নেচনেল টেষ্টিং এজেন্সিয়ে পাতিব আৰু ইয়াতে সিলেবাসসমূহ দিয়া আছে চাওক কি কি সাবজেক্টৰ পৰা আহিব জেনেৰেল এৱাৰনেছ ৰিজনিং এণ্ড জেনেৰেল ইণ্টেলিজেন্স মেথমেটিকেল এবিলিটিজ ইংলিছ এণ্ড হিন্দী লেংগুৱেজ এণ্ড কম্প্ৰিহেনশ্যন কম্পিউটাৰ নলেজ মডিউল আৰু এই গোটেইকেইটাৰ পৰা আপোনালোকৰ 30 টাকৈ কুৱেশ্যন আহিব টোটেল 150 টা কুৱেশ্যন আৰু টোটেল 150 মাৰ্কৰ পৰীক্ষা দিব লাগিব অৰ্থাৎ প্ৰতিটো কুৱেশ্যনত এক নম্বৰকে থাকিব যদি আপোনালোকে টায়ার 1 এক্সামত কোৱালিফাই কৰে তেতিয়া আপোনালোকৰ টায়ার 2 এক্সাম লোৱা হ'ব টায়ার 2 এক্সামৰ ক্ষেত্ৰত কম্পিউটাৰৰ টাইপিং টেষ্ট লোৱা হ'ব সক টাইপিং বা স্কিল টেষ্ট আপোনালোকৰ লোৱা হ'ব আৰু স্কিল টেষ্টটো আপোনালোকে কোৱালিফাই কৰিব লাগিব মিনিমাম কোৱালিফাইং নেচাৰত যেনেকুৱা আপোনালোকৰ 40 টা ৱৰ্ড ইংলিছ ৱৰ্ড আৰু 35 টা ৱৰ্ড হিন্দী ৱৰ্ড আৰু এক্সাম চেণ্টাৰৰ ক্ষেত্ৰত আপোনালোকৰ আমাৰ অসমৰ গুৱাহাটীৰ ক্ষেত্ৰত এক্সামটো লোৱা হ'ব সো ইয়াৰ বাবে যিটো অনলাইন এপ্লিকেশ্যনটো ইতিমধ্যে 22 মাৰ্চৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু এইটো এপ্ৰিল মাহৰ 20 তাৰিখলৈকে চলিব আৰু ইয়াতে চাওক এটা ইম্পৰ্টেণ্ট কথা হৈছে ইয়াতে এপ্লাই কৰোঁতে এপ্লিকেশ্যন ফিজটো অকণমান বেছি হয় যদি আপোনালোকে আনৰিজাৰ্ভ নাইবা অ' বি চি এন চি এল নাইবা ই ডব্লিউ এছ হয় তেন্তে ইয়াতে কৈছে যে 1000 টকা পে কৰিব লাগিব আৰু এছ চি এছ টি আৰু ফিমেল কেণ্ডিডেট হ'লে 600 ৰুপিজ 600 টকা পে কৰিব লাগিব আৰু পি ডব্লিউ ডি কেণ্ডিডেট হ'লে কোনো ধৰণৰ পে'মেণ্ট ইয়াতে পে' কৰিব নালাগে সো ইয়াৰ বাবে যিটো অনলাইন এপ্লিকেশ্যন লিংক ডেসক্রিপশনত দিয়া আছে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তেন্তে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰাৰ আগতে নটিফিকেশ্যন টেবৰ ভালদৰে পঢ়ি চাব ডেসক্রিপশনত লিংকটো দিয়া আছে ভিডিওটো ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু যদি কিবা বুজি পোৱাত অসুবিধা হৈছে কমেন্টত নিশ্চয়কৈ জনাব সো লগ পাম নতুন ভিডিওটো মাৰিলে এতিয়ালৈ ইমানে ধন্যবাদ